নমস্কাৰ। আজি আমি আলোচনা কৰিম অসমত কিমান এইচ আই ভি পজিটিভ ব্যক্তি আছে আৰু এই ব্যক্তিসকল কোন। অসম ষ্টেট এইডছ কণ্ট্ৰল ছচাইটিৰ হিচাপত 2017 চনৰ 31 মাৰ্চলৈ অসমত 13,368 এইচ আই ভি পজিটিভ ব্যক্তি ধৰা পৰিছে আৰু ইয়াৰে 4,698 ব্যক্তিয়ে ইতিমধ্যে ARTM গ্ৰহণ কৰিছে, অৰ্থাৎ এণ্টি ৰেট্ৰভাইৰেল থেৰাপি গ্ৰহণ কৰি আছে আৰু ইয়াৰে বেছি সংখ্যকে ইনজেক্ট ডামেজ অৰ্থাৎ জীৱ ড্ৰাগ গ্ৰাফিজ দ্বাৰে নিচাজাতীয় সামগ্ৰী গ্ৰহণ কৰে, একেটা চিৰিঞ্জে ব্যৱহাৰ কৰি একেটা চিৰিঞ্জে শ্বেয়াৰ কৰি পিনি ব্যৱহাৰ কৰে এইসকল ব্যক্তি। তাৰোপৰি যিবোৰ যৌনকৰ্মী আছে ফিমেল ছেক্স ৱৰ্কাৰসকল, তাৰোপৰি সমকামী পুৰুষসকল মেন ছেক্স ৱৰ্কাৰ, ইয়াৰে বেছি সংখ্যকেই ইনজেক্টিং ড্ৰাগ ইউজাৰ, ফিমেল ছেক্স ৱৰ্কাৰ আৰু মেন ছেক্স ৱৰ্কাৰ। এইচ আই ভি বিষয়ে আকৌ বিতংভাৱে ঈশ্বৰভাৱে আলোচনা কৰিম। ধন্যবাদ। নমস্কাৰ।